কম বেশি পরিমাণে সকলোৱে দায়িত্ব ল'ব লাগিব। যদি আমি কেপিটেল পানিশমেণ্টৰ কথা কওঁ, 10% কেপিটেল কাম পানিশমেণ্টে কাম কৰিব কাৰণ সেইটো হৈছে ফিয়াৰ ফেক্টৰ। তেখেতে কৈ কৈছে যে চেকনিৰ আগতহে বিদ্যা, সেইটো হৈছে ফিয়াৰ ফেক্টৰ কাৰণে, হয়তো 10% মানুহে ভয় খাব কেপিটেল পানিশমেণ্টৰ কাৰণে। কিন্তু মহিলাসকলেও নিজৰ দায়িত্ব অলপমান ল'ব লাগিব। যিবিলাক আমাৰ ইনফোটিক কমপ্লেক্স সেইবিলাকৰ পৰা আমি ওলাই আহিব লাগিব। আমি যদি আমি গোটেই ভাৰতবৰ্ষৰ কথা পাৰোঁ, আমি 1.2 মিলিয়ন পপুলেশ্যনৰ কথা পাতিছোঁ, 1.2 মিলিয়ন পপুলেশ্যনক সলনি কৰোঁতে ইমান হেৰি নহয়, যিমান পৰিৱৰ্তন কৰোঁতে ইমান ইজি বস্তু এটাও নহয়। কাইলৈ পৰিৱৰ্তন নহ'লে আমি কিবা এটা প্ৰব্লেম হোৱা মতে আমি পুলিচক দোষ দিওঁ যে ল এণ্ড অৰ্ডাৰ হেৰি কৰিব নোৱাৰে, গভৰ্ণমেণ্টক দোষ দিওঁ, হয় নহয়? যে মিডিয়াই অলপমান দায়িত্ব ল'ব লাগিব। তেনেকৈ আমাৰ যিটো আমাৰ নৰ্মেল যিটো মতা মানুহৰ যিটো মেণ্টেলিটি যে টুৱৰ্ডছ দ্য উইমেন, যে আমি মাইকী মানুহজনীতকৈ সদায় ওপৰত, সেই বস্তুটোৰ পৰাও আমি কম বেছি পৰিমাণে মুক্ত হ'ব লাগিব মতা মানুহখিনি। আৰু মাইকী মানুহখিনি যিটো আমি সদায় ভাবি আহোঁ যে মতা মানুহে ঘৰ দায়িত্ব লয়, মতা মানুহখিনি যিটো আমি এনভাইৰমেণ্টৰ পৰা সৰুৰ পৰা আচলতে যিটো অসমেই হওক, বাংলাদেশেই হওক, আমি য'তেই নহওক, ইউপি বিহাৰ য'তেই নহওক, লাগিলে সেই বস্তু আমি সৰুৰ পৰা দেখি আহিছোঁ যে ইনফিৰিয়ৰ আমি কম বেছি পৰিমাণে। লাগিলে মই আজি প্ৰাইম মিনিষ্টাৰে হৈ যাওঁ ইণ্ডিয়াৰ, হা, সেইটো প্ৰাইম আজি আমি এটা মোৰ এতিয়াও মনত আছে, সৰুতে আমাক উদাহৰণ দিয়া যে ইন্দিৰা গান্ধীয়েও নিজৰ ভাত দাইল বা নিজৰ কামখিনি নিজেই কৰিছিল, তাৰমানে তেওঁ মাইকী মানুহ। কিছুমান বস্তু আমি ইনফিৰিয়ৰ মাইকী মানুহ কিছুমান নিজৰ কিছুমান চলি থকা কিছুমান বস্তুৰ পৰা মুক্ত হ'ব লাগিব। এনেকৈ মিডিয়াই তাৰ দায়িত্ব ল'ব লাগিব। আমি ডেভেলপমেণ্ট চব কিছুমান বস্তু কেপিটেল পানিশমেণ্টে অকলে কেতিয়াও সহায় নকৰে। যিখন দেশত আমি কোনো ডেভেলপমেণ্টৰ কথা নাপাতোঁ আমাৰ দেশত, আমি ইনফ্ৰাষ্ট্ৰাকচাৰৰ কথা নাপাতোঁ আমাৰ দেশত, আমাৰ দেশত জনসংখ্যা আছে 1.2 বিলিয়ন পপুলেশ্যন, জনসংখ্যা কণ্ট্ৰলৰ কথা পাতিব লাগিব। জনসংখ্যা যদি আমি কণ্ট্ৰল কৰিব নোৱাৰোঁ, তে আধা সমস্যা জনসংখ্যা কণ্ট্ৰল হ'লে নিজে নিজে সমাধান হৈ যাব। গতিকে তেনেকৈ চব গভৰ্ণমেণ্টে দায়িত্ব ল'ব লাগিব, পুলিচে দায়িত্ব ল'ব লাগিব, চবেই মিলিজুলিহে এখন সমাজ পৰিৱৰ্তন আনিব পাৰে। এনেকুৱা নহয় যে কাইলৈ গভৰ্ণমেণ্টে কিবা এটা কৰি দিলে কেপিটেল পানিশমেণ্ট আহি গ'ল, লগে লগে বোলে যিখন দেশত 29 মিনিটছত এটা ৰেপ হয় আৰু এঘণ্টাত দুটা ৰেপ কেছ হয়, সেইখন দেশত অকল কেপিটেল পানিশমেণ্ট আনি এটা ল এটা হেৰি কৰিলে কেতিয়াও এখন ছচাইটি পৰিৱৰ্তন নহয়। আপুনি লাইনত থাকিব, মই ভাবোঁ তেখেতে এটা গুৰুত্বপূৰ্ণ কথা যে পপুলেশ্যন বা লগতে যিহেতু পপুলেশ্যন বাঢ়িছে গতিকে বেয়া মানুহৰ সংখ্যা বৃদ্ধি পাইছে বা হয়তো প্ৰপৰ্চনেলি বেছিকৈ বৃদ্ধি পাইছে, আপুনি যিটো কথা কৈছে, তো আপোনাৰ সেইটো অবজাৰ্ভেশ্যনটো কি? এতিয়া কথা হৈছে, সেইটো ঠিক কথাই কৈছে, কাৰণ পপুলেশ্যন বঢ়াৰ লগে লগে বেয়া মানুহৰ সংখ্যাও বাঢ়িছে, ভাল মানুহৰ সংখ্যাও বাঢ়িছে, কিন্তু ভাল মানুহতকৈ বেয়া মানুহৰ সংখ্যা বেছি বঢ়া যেন লাগিছে। কিন্তু বেয়া মানুহৰ সংখ্যা বঢ়াৰ কাৰণ হৈছে যে সমাজখনত নৈতিক মূল্যবোৰ, নৈতিক চৰিত্ৰৰ অৱক্ষয় ঘটিব ধৰিছে। এইটো কেলৈ ঘটিছে? কাৰণ সমাজত অনুশাসন, আগতে ঘৰতে, মই এইকাৰণে কওঁ যে বিভিন্ন, তেওঁ ঠিক কৈছে, কম বেছি পৰিমাণে বিভিন্ন সংস্থা বা ব্যক্তিৰ দায়িত্ব আছে, কিন্তু প্ৰথম দায়িত্ব পিতৃ মাতৃ, কাৰণ ঘৰখনেই হৈছে পৰাশালী, প্ৰথম পৰাশালী, প্ৰথম ডিচিপ্লিন যদি ঘৰখনত ল'ৰা ছোৱালীক শিকোৱা যায়, আৰু এই নানা পৰিয়াল মিলিহে সমাজখন, গতিকে প্ৰত্যেকটো পৰিয়ালত যদি বাপেকজনেই পুলিচমেন হয়, মাকজনেই যদি শিক্ষয়িত্ৰী হয়, তেতিয়া তাৰ দুটা বা তিনিটা বা চাৰিটা ল'ৰা ছোৱালীক যদি ঠিকমতে গঢ় দিয়ে, গঢ়ি পিটি ঠিক কৰে, তেতিয়াহ'লে প্ৰত্যেকখন ঘৰৰ বাপেক মাকৰ সেই দায়িত্ব পালন কৰিলে সামগ্ৰিকভাৱে সমাজখন ভাল নহ'ব জানো। এতিয়া আমি দেখা পাইছিলোঁ, আমি দেখি আহিছোঁ যে আমি সৰুতে বাপ দেউতা মায়ে, আমি অকণমান কিবা দুষ্টাদি কৰিলোঁ, মায়ে দেউতাক কৈ দিলে, দেউতাই আহি মানে কানমোচৰ এটা দিয়ে, কেতিয়াবা থাপৰ এটাও দিয়ে, কেতিয়াবা ফলাখৰিদেও কেতিয়াবা মাৰে, খৰমবোৰ পিন্ধিলে খৰমেও মাৰে, কিন্তু দেউতালে ভয় কৰিছিল। গতিকে এজনক অলপ ভয় নকৰিলে, এতিয়া ভগৱানক ভয় কৰি পেলাই যেনেকৈ মানুহে বহুতখিনি বেয়া কামৰ পৰা বিৰত থাকে, ঠিক তেনেকৈ সমাজত প্ৰথম প্ৰথম সেই অনুশাসনটো, ডিচিপ্লিন যিটো শব্দ, এই ডিচিপ্লিনটো সমাজত নোহোৱা হৈছে, আৰু এইটো শিকাব লাগিব প্ৰথমতে পিতৃ মাতৃয়ে। কিন্তু পিতৃ মাতৃসকলে কেৱল সন্তান জন্ম দিয়াটোকে যদি সেইটো বাৰ্টন ৰাছেলে বোলে কোনোবা এখন কিতাপত কৈছিলে যে দে আৰ মানে এনিমিজ অফ দি ছচাইটি, যি মানে পাতৃ মাতৃক ল'ৰা ছোৱালী জন্ম দি পেলাই সেই ল'ৰা ছোৱালীক ভাল মানুহ কৰিবৰ কাৰণে, সমাজত এজন দায়িত্বশীল ব্যক্তি নাগৰিক হিচাপে গঢ় দিবৰ কাৰণে যত্ন নকৰে, যত্ন কৰিও নোৱাৰিব পাৰে। এনেকৈ দুৰ্যোধনক যত্ন কৰিও বিস্ময় একো কৰিব নোৱাৰিলে, মানে কিন্তু যত্নৰ ত্ৰুটি হ'ব নালাগে, কিন্তু আজি যত্নৰ ত্ৰুটি হৈছে। আজি ধৰক এটা জন্মদিন পাতিবৰ, মই জানো কোনোবা ইমানখন ল'ৰা এটাৰ জন্মদিন পতাৰ নামত বেলুন তেলুন এটা ৰুমত কেক ফেক লগোৱা থাকে, বেলেগ এটা ৰুমত গ'লে বাপেক মাকে নিজৰ লগৰ লগত মদ খায়, তেতিয়াহ'লে এই ল'ৰাবিলাকৰ কিউৰিয়াচিটি ল'ব, মানে কিনো খাইছে দেউতাই, গতিকে সি যদি কাইলৈ তাৰ এক্সট্ৰা চিলেক্ট মাৰিবলৈ বিচাৰে তাত আপুনি কেনেকৈ দিব? গতিকে পিতৃ মাতৃ হোৱাৰ লগে লগে বাপেক মাকেও কিছুমান ত্যাগ কৰিব লাগিব,
আৰু কিমান আদৰ্শ প্ৰদৰ্শন কৰিব লাগিব সেই আদৰ্শ ত্যাগ আজি মহাবু সাংঘাটি ডাঙৰ কথাটো যে আমি আদৰ্শ মৰেল বাপেক আটাইতকৈ শক্তিশালী মানুহ বুলি হয় ল'ৰা ছোৱালী আটাইতকৈ মৰেলি চাউণ্ড বুলি ভাবে কিন্তু দেখা যায় বাপেকটো আচলতে ইমান মৰেলি চাউণ্ড নহয়গৈ আৰু তাৰ পৰা বিহানে আপুনি যে গুৱাহাটীত বহুত মোৰ লগ পায় আপুনি কওকচোন কিমানটা পৰিয়ালৰ মাক বাপেকে ল'ৰাটো ক'ব পাৰিব যে মই আচলতে ভাল কাম কৰিছোঁ জীৱনত মই সততাৰে জীৱন যাপন কৰিছোঁ সমাজৰ কাৰণে কাম কৰিছোঁ আৰু কিমানটা ল'ৰা ছোৱালী কিমান শতাংশ ল'ৰা ছোৱালীয়ে আচলতে ভাবে এতিয়া বাপেকটো আচলতে সৎ মানুহ সেইটো খুব মানে আপুনি খুব সাংঘাতিক ধৰণৰ এটা কথা কৈছে সেইটোৱে হয় কাৰণ আমি দেখা পাওঁ যে যেতিয়া এই যে ক্লাছ ছিক্স ছেভেনত পঢ়া ল'ৰা এটাই গাড়ী চলাই মাকক বজাৰলৈ লৈ যায় সেইবিলাক কোনে অধিকাৰ দিছে কোনে এলাউ কৰিছে আৰু তেখেতে যিটো সাংঘাগতিদেৱে কৈছে মই পূৰ্ণ সমৰ্থন যে আচল বুনিয়াদটো সমাজখনৰ বুনিয়াদ সকলো কিন্তু প্ৰথম গঢ় লয় পৰিয়ালটোত এজন এটা পৰিয়ালৰ যদি পিতৃ মাতৃয়ে সেই আদৰ্শখিনি বা ভয় ভক্তি শ্ৰদ্ধাখিনি ল'ৰা ছোৱালীক শিকাব পাৰে বা যি ল'ৰা ছোৱালীৰ পিতৃ মাতৃৰ প্ৰতি শ্ৰদ্ধা আছে ভক্তি আছে শিক্ষকৰ প্ৰতি লগতে ভগ্নীৰ প্ৰতি বা নিজৰ ভাতৃৰ প্ৰতি মই ভাবোঁ যে সেই পৰিয়ালৰ পৰা ওলাই অহা ল'ৰা ছোৱালীয়ে কেতিয়াও গৈ সমাজত বেয়া কাম কৰিব নোৱাৰে আৰু মোষ্ট ইম্পৰ্টেণ্ট কথাটো হৈছে মই ভাবোঁ যে যিটো শিক্ষা 100% লিটাৰেচি আজি কেৰালাত চাওক আজি পুৰুষ মহিলা উভয়ে সমানেই শিক্ষিত মহিলাসকল 100% যিটো মানে তেওঁলোকে শিক্ষিত আৰু যিটো মধুমিতাই বৰ ধুনীয়া কথা এটা কৈছে যে পপুলেশ্যন কণ্ট্ৰল আজি কেৰালাত যিধৰণে পপুলেশ্যন কণ্ট্ৰল হৈ গ'ল একদম অভাৱনীয় ঘটনা আজি গোটেই সমগ্ৰ ভাৰততে বোধ কৰোঁ কেৰালাই একমাত্ৰ ৰাজ্য য'ত পপুলেশ্যন কণ্ট্ৰলটো সাংঘাতিক ধৰণে মানে সম্ভৱ হৈছে আৰু এইটো কিয় সম্ভৱ হৈছে কাৰণ প্ৰত্যেকগৰাকী মহিলাই আজি শিক্ষিত আৰু নিজৰ মানে কৰ্মক্ষেত্ৰত ইমানেই ব্যস্ত হৈ আছে যে তেওঁলোকে এটা সন্তান জন্ম দিয়াৰ পিছত আৰু এটা দ্বিতীয় সন্তানৰ কথা নাভাবে বা বহুত ক্ষেত্ৰত দেখা পাইছোঁ কিছুমান সমীক্ষাত পেপাৰত যে বহুতে ল'ৰা ছোৱালী আনকি নিবিচাৰেও যে কামত ক্ষতি হ'ব বা তেওঁলোকে সুবিধা কৰিব পৰা নাই সময় দিব নোৱাৰে ল'ৰা ছোৱালীক গতিকে তেওঁলোকে সন্তানৰ কথা ভবাও নাই গতিকে এই যে শিক্ষা বস্তুটোৱে যে তেনেকুৱা ধৰণৰ এটা চিন্তাধাৰা আনি দিছে তো শিক্ষাটোৱে হৈছে মূল কথা আৰু যিটো ইকনমিক যিটো আকৌ মই নাৰীৰ সুখী শৈক্ষণৰ বিষয়লৈ ঘূৰি আহিছোঁ যিটো ইকনমিক যিটো ইণ্ডিপেণ্ডেঞ্চ নাৰীৰ যেতিয়া ফাইনেন্সিয়েলি স্বাধীন হয় মই ভাবোঁ সেই নাৰীৰ সাহসটো ফিজিকেলি নহ'লেও মেণ্টেলি তেওঁ ইমান সাহসী হৈ যায় আজি মধুমিতাক দেখি মোৰ খুব ভাল লাগিছে যে তেওঁ চাংহাই নিচিনা এখন অতি উন্নত মহানগৰীত বহি যিখিনি কথা তেওঁ উদ্দীপ্ত কণ্ঠৰে কৈছে সেই কথাখিনি সম্ভৱ নহ'লহেঁতেন যদি মধুমিতা ইমান উচ্চ শিক্ষিত নহ'লহেঁতেন আজি মধুমিতা নিশ্চয় সুৰক্ষিত তেওঁ জানে কোন সময়ত কেতিয়া কেনেকৈ যাব লাগে কোন সময়ত তেওঁ ফিজিকেলি আচলত হোৱাৰ সম্ভাৱনা আছে কেনেকৈ নিজকে ৰক্ষা কৰিব লাগে কি কি ছিটুৱেশ্যনৰ পৰা নিজকে ৰক্ষা কৰিব লাগে সেই উপায়খিনি নিশ্চয় মধুমিতাই জানে কিন্তু এগৰাকী কম শিক্ষিত বা অভিজ্ঞতা নথকা সৰু ছোৱালী ওলাই গৈছে কাম কৰিবলৈ তেওঁ সেইখিনি তেওঁৰ জ্ঞান তেওঁ নাই গতিকে সকলো কথা শিক্ষাৰ মই ভাবোঁ শিক্ষা নাৰীৰ শিক্ষাটো মষ্ট ইম্পৰ্টেণ্ট ফেক্টৰ বুলি মই ভাবোঁ